Sometimes I'm blind, but I see you. You're here, but so far away. The times when you are not missing, you make me feel like I'm spinning. Sometimes you get what you get. I'm on a course of collision. I'm not about to give in. Can't explain my position or the condition I'm in. আহি পাইছোঁ মৰ্ণিং ৱাক, কিন্তু দেখিছেনে লাইটৰ পোহৰত আজি মৰ্ণিং ৱাক, মানে চাৰিওফালে এন্ধাৰ এন্ধাৰ এন্ধাৰ। এতিয়া বৰ্তমান পাৰ্লিনা আৰু মই আছোঁ, আৰু বাকীখিনি কি হয় আপোনালোকক দেখুৱাম। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। এয়া পাৰ্লিনা ঠাণ্ডাতে বহি আছে, এবাৰ তাইক চাওকচোন। পাৰ্লিনা কচোন, আজি ৰাতিপুৱাৰ অনুভৱটো কেনেকুৱা ঠাণ্ডা ঠাণ্ডা? গুড মৰ্ণিং ফ্ৰেণ্ডছ, বহুত ঠাণ্ডা বহুত ঠাণ্ডা, কিন্তু কি কৰিম, কৰিব লাগিব, নিজৰ কাৰণেও ভাল, সেইকাৰণে উঠিছো আৰু কৰিম। ইয়াত দেখিছিলে তাই ঠাণ্ডাত কঁপি আছে একেবাৰে। আৰু আজি কি কৰিবি, মানে এক্সাৰচাইজ কৰিম, ঠাণ্ডা মানে নাই, অ খিনামে তাই কৰিব আজি। তো ফ্ৰেণ্ড, আপোনালোকে চাই থাকিব আমি কি কৰোঁ, যদি পাৰোঁ অকণমান দেখুৱাব ট্ৰাই কৰিম। তথাপিও দেখুৱাইছোঁ আগৰ ভ্লগত, আৰু আজি দিনটো কি কৰিম সেয়াও দেখুৱাওঁ। এতিয়া অকণমান বাহিৰৰ পৰিৱেশটো চাই লওকচোন আপোনালোকে। আৰু দেখিছেনে চাৰিওফালে এন্ধাৰ, লাইট লগাইছে চবতে লাইট। এয়া মই বৰ্তমান ছেক্ৰেটেৰিয়েটৰ ভিতৰত আছোঁ, ইয়াত লাইট দেখিছেনে, লাইট নুমুৱাই নাই। আমাৰ এই পাৰ্লিনা ডাৰ্লিঙক চাওক, তাই বহি আছে, এয়া লাইট ষ্ট্ৰিক লাইট জ্বলি আছে। চাওকচোন ৰাতিপুৱাৰ পৰিৱেশ, এতিয়া বাজিছে 5:15, কিন্তু আৰু দেখিছেনে আমাৰ দুজনী অৱস্থা, চবকে ৱেইট কৰি আছোঁ, আহিছে বাৰু, আহি পাইছে। হেল্ল' গাইজ, আমি এতিয়া দৌৰি দৌৰি আহিলোঁ, আহি এতিয়া ইয়াত পানী খাইছোঁ, মানে গোটেইবিলাকক চাওকচোন আমাৰ পৰিৱেশটো, এয়া এয়া এইবিলাকক চাওক, ড্ৰেছ আপ কৰি আছে। হাই হেল্ল', আজি দৌৰি কেনেকুৱা পালে আপোনালোকে অকণমান কমেণ্ট কৰিব। বহুত ভাল, এয়া আমাৰ মানে এতিয়া আইটেম হ'ল কি, আমি দৌৰিলো কিন্তু এতিয়া পুৰি চব্জি, আৰু এইটোৱে হৈছে আমাৰ মানে দৌৰাৰ এটা প্ৰেক্টিচ। আৰু আৰু বাকীবিলাক বাবু তোমাৰ কমেণ্ট কোৱা, একো নকোৱা, দৌৰি থাকিব মন গৈছে। আৰু বাবা তুমি কিবা ক'বা নেকি, কোৱা। মইতো ক'লোৱে এতিয়া খাম, পুৰি চব্জি খাম, যিমানখিনি দৌৰিলো আকৌ বৰাই ল'ম। আৰু ৰীণা বাই আমাৰ কিবা ক'ব, এতিয়া মই একো নকওঁ, মই যে ঘৰত যাম, কাপোৰ ধুম, পাৰিলা ক'মে, দৌৰিমে দৌৰিম দৌৰিমে দৌৰিম, আজিৰ পৰা জোচ হৈছে, নেমু দিয়া লাল চাহ খাম। ফ্ৰেণ্ডছ, আমি এতিয়া চাহ খাব গৈ আছোঁ, আৰু তাত কি যিখিনিমানখিনি বাৰু দেখুৱাম, চাই থাকিব। হেল্ল' ফ্ৰেণ্ডছ, আমি এতিয়া আহি পেলাই চাহ খাবৰ কাৰণে, আৰু সদায় আমি গাখীৰ চাহ খাওঁ, আজি মই লাল চাহ খাবৰ কাৰণে লৈছোঁ। এয়া বাবু এইটো ৰীণা বা, আৰু আমাৰ বাবুৱে এতিয়া পিঠা খোৱাত ব্যস্ত। বাপৰে, কি ধোঁৱা উৰুৱাইছে পিঠা খাই, বাপৰে, ইজ ষ্টাইল, ইজ ইজ হৈছে আৰু ইজ। আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে বাই বাই, টেক কেয়াৰ, বাই।